এগৰাকী কিশোৰী প্ৰেমিকাৰ দুগৰাকী কয় প্ৰেমিক, তাৰ পিছত অপহৰণকাণ্ড আৰু ইয়াৰ পিছতে নৃশংস হত্যাকাণ্ড। নমস্কাৰ সকলোকে, এই মুহূৰ্তত মোৰ ইউটিউব চেনেল পংকজ লিমকালৈ স্বাগতম জনাই দিব ওলাইছোঁ এক চাঞ্চল্যকৰ খবৰ। প্ৰেম প্ৰসংগক লৈ সংঘটিত হৈছে এক নৃশংস হত্যাকাণ্ড। উদ্ধাৰ হৈছে এগৰাকী যুৱকৰ উভলি যোৱা মৃতদেহ। এই ঘটনা সংঘটিত হৈছে গোৱালপাৰা জিলাৰ ৰংজুলি আৰক্ষী থানাৰ অন্তৰ্গত খেৰপাৰা গাঁৱত। আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি থকা এই দৃশ্যাংশ হৈছে ৰংজুলি আৰক্ষী থানাৰ অন্তৰ্গত টিপলাইলৈ যোৱাৰ পথত যি 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আছে, সেই 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা কিছু নিলগত পথাৰত তথা শালনিবাৰীৰ মাজত। আৰু এই স্থানতে উদ্ধাৰ হৈছে এটা উভলি যোৱা মৃতদেহ। আপোনালোকে সফলে স্ক্ৰীণত প্ৰত্যক্ষ কৰি থকা ষ্টিল ফটো যিগৰাকী যুৱক আছে, সেই যুৱকগৰাকীৰ উভলি যোৱা মৃতদেহ উদ্ধাৰ হৈছে। কেৱল যুৱকজনৰ লাওখলা তথা দেহৰ হাড়সমূহ উদ্ধাৰ হৈছে উক্ত স্থানত। আৰু সেই ঘটনা বিয়পি পৰাৰ লগে লগে এই যি দৃশ্যাংশ, সেই দৃশ্য চাবলৈ আচলতে বহু লোকৰ সমাগম হোৱা পৰিলক্ষিত হৈছে। মূল কথালৈ আহোঁ। ৰংজুলি আৰক্ষী থানাৰ অন্তৰ্গত খেৰপাৰাৰ মনিৰুল ইছলাম নামৰ 18 বছৰীয়া যুৱকগৰাকী বিগত 29 মাৰ্চৰ পৰাই নিৰুদ্দেশ হৈ আছিল। আৰু সেই সূত্ৰে মনিৰুল ইছলামৰ পৰিয়ালৰ লোকে শিমলতলা আৰক্ষী চকীক এই সম্পৰ্কত এখন এজাহাৰ দাখিল কৰিছিল আৰু এয়া অপহৰণকাণ্ড বুলি এজাহাৰত উল্লেখ কৰা আছিল। আৰু সেই ভিত্তিতে আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছিল। আৰু এই ঘটনাৰ সৈতে জড়িত থকাৰ সন্দেহত কঁঠালবাৰীৰ ইবাদুল ইছলাম নামৰ যুৱকজনক আটক কৰিছিল আৰক্ষীয়ে। আৰু আৰক্ষীৰ যি সোধপোছ, সেই সোধপোছত ইবাদুল ইছলামে স্বীকাৰোক্তি দিয়ে যে মনিৰুল ইছলামক ইবাদুল ইছলামে তেওঁৰ সহযোগীৰ সৈতে মিলি হত্যা কৰি পেলাই থৈ যায় ৰংজুলি তথা ধনুভাঙা যি সীমান্তৱৰ্তী অঞ্চল আছে, সেই সীমান্তৱৰ্তী অঞ্চলত শালনিবাৰীৰ মাজত 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা কিছু নিলগত। আৰু আৰক্ষীক তেওঁৰ ইবাদুল ইছলামে আজি পুৱাৰ ভাগত সেই উক্ত স্থানত লৈ আহে আৰু তাৰ পৰাই উদ্ধাৰ হয় মনিৰুল ইছলামৰ উভলি যোৱা মৃতদেহ। কেৱল লাওখলা তথা দেহৰ হাড়সমূহে উদ্ধাৰ হয়, সম্পূৰ্ণৰূপে উভলি যায় মনিৰুল ইছলামৰ মৃতদেহ। আৰু এগৰাকী কিশোৰী প্ৰেমিকাৰ বাবে এই দুয়োগৰাকীৰ মাজত এক সংঘাতৰ সূত্ৰপাত হয় বুলি জানিব পৰা গৈছে। আৰু এগৰাকী কিশোৰী প্ৰেমিকাক দুয়োগৰাকীয়ে ভাল পাইছিল আৰু যাৰ পৰিপ্ৰেক্ষিতত এই নৃশংস হত্যাকাণ্ড সংঘটিত হয় বুলি জানিবলৈ দিছে আৰক্ষীয়ে। যোৱা 29/3/2022 পৰা মনিৰুল ইছলাম নামৰ ল'ৰা এজন নিৰুদ্দেশ হৈ আছিলে। সেইটো আমাৰ চিমনিতলা আউটপষ্টত ইনফৰ্মেশ্যনো আছিলে আৰু ৰংজুলি থানাত এটা কেছ ৰেজিষ্টাৰ কৰা হৈছিলে, কিডনেপিং কেছ এটা, তেতিয়াৰ পৰা তদন্ত কৰি থকা হৈছিলে। আৰু আমি এজন আছামীক মানে 2-3 দিনমান আগত ধৰা হৈছিলে আৰু তেখেতৰ স্বীকাৰোক্তিৰ ভিত্তিত আজি ডেড বডিটো আপোনাৰ এই নেশ্যনেল হাইৱে 17ৰ কাষত পোৱা গৈছে। আৰু বাকীখিনি যিখিনি যাৱতীয় কাম আছে আমি কৰিম তদন্ত। হত্যাকাণ্ডটো কিহৰ কাৰণে সংঘটিত হ'ব বুলি কৈছে? এইটো প্ৰেমজনিত, হত্যাকাৰী আটক কৰা হৈছে, হত্যাকাৰী এজন আটক কৰা হৈছে আৰু বাকীখিনি পৰ্যায়ক্ৰমে আটক কৰা হ'ব। হত্যাকাৰীজনৰ নাম হ'ল ইবাদুল আলী, ইবাদুল ইছলাম। তেখেতৰ ঘৰেই তেওঁলোকৰ হেৰি চিমলিতলাৰ আণ্ডাৰতে, মানে আপোনাৰ ভিক্তিমজনৰ ঘৰৰ ওচৰতে। কি ধৰণে হত্যা কৰা হৈছিল, কি হৈছিল, কিবা ক্লু লাভ কৰিছে নেকি? সেইবিলাক আমি তদন্ত কালত ওলাই আছোঁ। এতিয়া সদ্যহতে ডেড বডিটো ৰিকভাৰ কৰাইছে, বাকীখিনি কৰি আছোঁ। বস্তাত ভৰাই থোৱা অৱস্থা, বস্তাত ভৰাই তেওঁলোকে তাতে মাৰিলে, মাৰি কিনে ইয়াত পেলাবলৈ নিছিলে। গুলি গৈছে নেকি? গুলি গৈছে। এতিয়া মানে আপোনাৰ জোখাটোহে আছে, স্কেলেটনটো আৰু এতিয়া মেজিষ্ট্ৰেট আহি আছে, তেওঁলোক তেখেতৰ সন্মুখত বাকীখিনি কাম কৰোৱা যায়। মুণ্ড ছেট কৰাটো বস্তুটো এতিয়াই ক'ব পৰা নাযায়, কাৰণ কি যিহেতু জোখাটো পোৱা গৈছেতো, এইটো আপোনাৰ তদন্ত কালত ওলাব আৰু। থেংক ইউ ছাৰ, থেংক ইউ।